হ্যালো ফ্রেন্ডস আজি হয়েছি আক নতুন একটা ভিডিও আজি আজ আপনার আলোচনা করি থার্টি সিক্স বাই টুয়েন্টি এইট ঘর এখন আসাম টাইপ ঘর এখানকার প্লেনিং আর তার ডিজাইন কেনকু আগফালর ফ্রন্টলিভেশনটা দিয়া হয়েছে তাত কি কি মেটেসাওয়া হৈছে গ্ৰিলৰ দাম কি কিমান খৰচ পৰিছে ডৰ আর টোটেল কষ্ট কিমান খৰচ পৰিছে এইটোর বিষয়ে আজ আমি আলোচনা ওপৰত তার কিমান টকা খৰচ করেছে টিন কি লগাইছে ডিটেইলছ এ টু জেড আমি আজি আলোচনা কৰিম তে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব চাওক এইটো হ'ল আমাৰ আছাম টাইপ ৰেচিডেঞ্চিয়েল বিল্ডিং য'ত লেংথ আছে আপোনাৰ থাৰ্টি ছিক্স ফিট আৰু ব্ৰেথ আছে আপোনাৰ টুৱেণ্টি এইট ফিট থাৰ্টি ছিক্স আৰু টুৱেণ্টি এইট গোটেই হ'ল হাজাৰ এক হাজাৰ আঠ স্কোৱাৰ ফিট গোটেই ঘৰটো তাত ট'টেল ছটা ৰুম আছে ৰুমকেইটাৰ ছাইজ এনেকুৱা দিয়া হৈছে দহ ফুট বাৰ ফুট বাই চৈধ্য ফুট কেইটামান আৰু বাৰ ফুট বাই বাৰ ফুট আৰু বাৰাণ্ডা এটা ৰখা হৈছে ষোল্ল ফুট বাই আঠ ফুট এনেকুৱা ৰখা হৈছে প্লেনিংটো য'ত আপোনালোকে ফ্ৰণ্ট ডেলিভেশ্যনত দেখিছে ফ্ৰণ্টৰ লেফ্ট চাইডৰ পৰা উঠা দিয়া হৈছে বুথ চাইডৰ পৰা দিয়া হোৱা নাই কাৰণ এটা ছাইডৰ পৰা দিয়া হৈছে এইটো ছাইডত ইহঁতৰ বাউণ্ডেৰীটো অলপ কম আছে সেইটো কাৰণে এইটো চাইডত দিয়া হোৱা নাই লেফ্ট চাইডৰ পৰা উঠা দিয়া হৈছে আৰু ফ্ৰণ্টত যিটো ডিজাইনকেইটা যিটো দেখিছে এনেকুৱা আৰু উইণ্ড'ৰ ডিজাইনটো চাওক কিমান ধুনীয়া ডিজাইন বহুত বাহিৰৰ পৰা বহুত ধুনীয়া দেখি আৰু এইটো বানি চলাই আছে উইণ্ড' এইটো খিৰিকীটো বনাবলৈ ধৰক আপোনাৰ ফিফটিন টু টুৱেণ্টি থাউজেণ্ড গোটেই ইয়াত পাঁচ পাঁচটা পাল্লা ট'টেল পাঁচটা পাল্লা আছে ধৰক বাৰ্নিছ আপোনাৰ গ্লাছ আৰু গোটেইখিনি মিলি ধৰক টুৱেণ্টি থাউজেণ্ডমান খৰচ গৈছে ইনক্লুডিং মেটেৰিয়েলছ আৰু আপোনাৰ লেবাৰ চাৰ্জ গোটেইখিনি মিলি আপোনাৰ টুৱেণ্টি থাউজেণ্ডমান খৰচ গৈছে এইটোত আৰু তাৰপিছত যিটো ওপৰত দেখিছে আপোনাৰ এইটো গোটেই চিমেণ্ট আৰু ঢালাই কৰা হয় আৰ চি চিত তাত ওপৰত সৰু সময় কইল দি আপোনাৰ এইটো ডিজাইনটো কৰা হৈছে আৰু যিটো চাজা ওলাই আহিছে চাজাটোত আপোনাৰ এইট এম এম আৰু টেন এম এম দিয়া হৈছে ৰ'দ যাতে এইটো ব্ৰেক হ'ব নোৱাৰে তলফালে যাতে আহিব নোৱাৰে আৰু আগলৈ যিটো সৰু সৰু ডিজাইন দেখিছে সেইটো ছিক্স এম এম কইল দি ডিজাইন কৰা হৈছে বোলো এতিয়া মানে অলপ ভিতৰত আপোনালোকক দেখাই দিওঁ বাৰাণ্ডাত যিকেইটা ৰেলিং দেখিছে এইটো চিমেণ্টৰ ৰেলিং তাৰ ওপৰত আপোনালোকক ঢালাই কৰি দিয়া হৈছে আৰু যিটো গ্ৰীল দেখা পাইছে এইটো গ্ৰীলটো এইটি ফাইভ পাৰ কেজি লোৱা হৈছিলে কিন্তু এতিয়া দাম বাঢ়ি গ'ল নাইণ্টি ফাইভ হাণ্ড্ৰেড হৈ গ'ল পার কেজি যেটা গ্রিলত ডিজাইন দেখ আপনাদের এনেকা গ্রিল ল পারে দরজা এনেকা টাইপৰ গ্রিল দিলে আপোনাৰ সুবিধা হব আর কিনে আপোনাৰ ৰাইট সাইডত পাব আপোনাৰ গেষ্ট রুম আর এইটা হল গোটেট হল এটা বৰান্দা ৰাইট সাইডত এটো সিধা আছে আপোনাৰ আপনার গেস্ট আৰু গেষ্ট রুমটর সাইজ ধৰক আপোনাৰ 12 ফুট বাই 12 ফুট আছে এটো মোটামুটি এটো চলি যায় তারপর আছে আপনার সিধা আহি বারান্দাত ওলাই কিনে আপনার মেইন ডোর এটা আছে লগত কানেক্ট নহয় এটা ডাইরেক্ট ভিতরত আমি সোমাই যাব পারি এটো যেটো ডরোর যেটো ডিজাইন দেখ কেটাও বহুত দামি পরিছে এটাক ডোর ধরো 15000 মান পৰি গৈছে ইনক্লুডিং মেটেয়ালস আর বার্নিশ আর লেবাশা আর ইয়াত যেটো গিলাচ দেখিছে অকল ই এইখানি গ্লাসর দাম 1600 টাকা পৰি গৈছে পিছত আমি ভিতর ভিতর যাও রুম আছে করিডোর মাজত করিডোর রাখা হয়েছে একদম গাওয়ার ভিলেজর ঘর নিচিন আমি তাত প্লেন করবলে চেষ্টা করা হয়েছে তো দুহতর রিকারমেন্ট আছে বারান্দা এনেকা দু রুম লাগে মাস দিয়ে করডর থাকি কারণ পিছফালে সিঁত বেলেগ কাম করবেন করিডর মাস দিয়ে অহা যাওয়া করা যাতে সুবিধা থাকে দুম আছে টোটাল ছটা রুম আছে ওপর এই দেখিছে যে ওপর যে আপনার সিলিং টাইপত দেখি এইসুয়ালি গোটাই ঢালাই আছে তো ঢালাই থাকার কারণে কি হয় আপনার বোর্ড সাইডের যদি আপনার ভিতর ভিতরপালাক খুলি দিয়ে তো তাত আপনাদের বস্তু রাখবেন বারান্দার বারান্দার হাইট কিমান থাকে আমার আট ফুট ন ফুটৰ ওপৰত হাইট যদি থাকে তো আপোনাৰ দুনোফালৰ পৰা যদি আপোনালোকে ডডা দিয়ে তাত আপোনালোকে বস্তু ৰাখিব পাৰে সেইটো ছিষ্টেম আপোনালোকে কৰি ল'ব আৰু গোটেই বাহিৰৰ লুক্সটো দেখিছে আপোনালোকে ধুনীয়া ডিজাইন গ্ৰীণ গ্ৰীণ কালাৰ কৰা হৈছে গ্ৰীণ আৰু ৰেড এনেকুৱা টেক্স টেক্সাৰ দিয়া হৈছে তাত যদি আপোনালোকৰ এনেকুৱা ভাল লাগে তো আপোনালোকে বনাই ল'ব পাৰে ধৰক এইটো ঘৰ ট'টেল বনাওঁতে আপোনাৰ পাৰ স্কোৱাৰ ফিটত ট'টেল হাজাৰ হাজাৰ আঠ স্কোৱাৰ ফিট আছে পাৰ স্কোৱাৰ ফিটত ধৰক আপোনাৰ হাজাৰৰ পৰা এঘাৰশ টকা গোটেই গৈছে কিন্তু টাইলছ বাকী আছে টাইলছ লগা হোৱা নাই টাইলছ লগালে আৰু অলপ খৰচ বেছি পৰিব সেইকাৰণে আপোনালোকে ইয়াতকৈ যদি অলপ কম ডিজাইন কৰে সাতশ আঠশ টকাৰ ভিতৰত সাতশ আঠশ টকাৰ ভিতৰত আপোনালোকৰ ঘৰ বনি যাব ধুনীয়া ঘৰ বনি যাব যে আপোনাৰ কোনো অসুবিধা নহয় ত' আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকৃত হ'ব যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু গোটেই অসমবাসীৰ ৰাইজক জনাই দিব এনেকুৱা ঘৰ বনালে ইমান টকা খৰচ পৰে থেংক ইউ ছ' মাছ